আমি সেই বিশেষ কথা এটাতহে আহিলো

তহঁতৰ ঘৰখনত এতিয়া মানুহ এজনী বৰকৈ প্ৰয়োজন তইও দুদিনমানৰ পিছত ডাঙৰ হবি পঢ়া শুনা কৰিবলৈ বাহিৰলৈ গুচি যাবি দেউতাৰা একেবাৰে অকলশৰীয়া হ'ব সেইকাৰণে তই ভালকৈ ভাবি চিন্তি দেউতাৰক কথাটো ক ত তই ক'লেহে বিয়া পাতিব বোলে নহ'লে বিয়া নাপাতে নাই মই মোৰ মাৰ স্থান বেলেগ কাকো দিব নোৱাৰোঁ আৰু মাহীমাকে সদায় অত্যাচাৰেই কৰে মই যিমান দূৰ জানো নাই আমি যিগৰাকী মানুহ তোৰ দেউতাৰলৈ চাইছোঁ সেইগৰাকী মানুহ বৰ সাদৰী আৰু মৰমীয়াল অইন মাহী মাকৰ নিচিনা কেতিয়াও নহয় তোক খুব মৰম কৰিব দেউতাই কি কৈছে দেউতাই কৈছে তই যদি হাঁ কও তেতিয়া হলে বিয়াখন পাতিব দেউতাই যদি এটুকে বিচাৰিছে তেনে হলে মই একো নকও হব দিয়ক মাইনা কি কও দেউতা বিয়াখন পাতি দিও নেকি আও পাতি দিয়ক মাইনা তয়ে কৈছ নে মই মোর মাক কেতিয়াও পাহৰিব নোৱাৰো তথাপিও কিন্তু এই গৰাকীক নিজৰ বুলিয়ে ভাবি তুমি বিয়া পাতা হব তেনতে আমি জুগাৰ কৰো বেছি বাহুল্য কৰিব নালাগে মন্দিৰতে নিয়মখিনি কৰি পলাই লৈ আহো আৰু বুৱাৰি ঘৰলে মা তুমি জতে আছা হুকত থাকা তুমি মোৰ অন্তৰত সদায় থাকিবা দেউতাই আজি নতুনকৈ বিবাহ কৰিবলৈ ওলাইছে মই কিন্তু বেয়া পোৱা নাই কাৰণ দেউতা অকলশৰীয়া হ'ব পাছত তুমি সদায় মোৰ মনত থাকিবা নতুনগৰাকীক মই আপোন কৰি ল'বলৈ চেষ্টা কৰিম কিন্তু তোমাৰ স্থান কেতিয়াও দিব নোৱাৰোঁ সিং মনত পৰে

পচন্দ এইখিনি খবৰ ৰাখিছা ভাল লাগিছে

নাই নাই মোক হেল্প কৰি দিব নকৰাই নাহি আহিব মোৰ বহুত ভাগৰ লাগিছে মই এতিয়াহে বুজিছো মাহী মাকৰ আচল ৰূপ দেখুৱাই দিছা তাৰমানে মই ভালত বহুত ভাল আৰু বেয়াত বহুত বেয়া ইয়াৰ আগতে মোৰ দ্বাৰা কিবা এটা হৈ যাওক মোৰ ঘৰৰ পৰা ওলাই যাওঁ ভাল ভাল গিফ্ট লৈ আহিছিলো এইবোৰ দেখি শুনি মোৰ ভাল লগা নাই ইয়াতকে ভাল মই আৰু মোৰ ছোৱালীজনী অকলেই থাকিম কষ্ট হব কিন্তু পাৰিম তোমাৰ নিচিনা মানুহে আহি আমাৰ ঘৰখনত জুই লগাব নালাগে ইমিডিয়েট ইয়াৰ পৰা যোৱা